নাজিৰাৰ ধামধুলি গাঁৱৰ এজন প্ৰতিভাৱান ছাত্ৰ, বৰ্তমান অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অধ্যয়নৰত তীক্ষ্ণ মেধাসম্পন্ন এই ছাত্ৰজনৰ নাম ৱাছিম আলী। ৱাছিম আলীক প্ৰয়োজন লিভাৰ ট্ৰান্সপ্লেণ্টৰ, কিন্তু এই চিকিৎসা হ'ব অতি ব্যয়বহুল। এই মুহূৰ্তত ৱাছিমক প্ৰয়োজন আপোনাৰ অকণমান সহায়ৰ। আৰু এই মুহূৰ্তত ৱাছিমৰ সৈতে উপস্থিত আছে আমাৰ সাংবাদিক নৱজ্যোতি বুঢ়াগোহাঁই। নৱজ্যোতি, আপোনাৰ ওচৰলৈ আহিছোঁ। জিলাৰ ধামধুলি গাঁৱত আচলতে এই গাঁওখন এজন খুব মেধাৱী ছাত্ৰ ৱাছিম আলী, যোৰহাট যি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানত এজন খুব মেধাৱী ছাত্ৰ, আচলতে 2017 বৰ্ষৰ পৰা এক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে আৰু এই মুহূৰ্তত মই তেওঁলোকৰ ঘৰত উপস্থিত আছোঁ। আৰু তেওঁ আচলতে যথেষ্টখিনি, দেউতাক এজন শিক্ষক হয়, যথেষ্ট মেধাৱী ছাত্ৰজনৰ কাৰণে যথেষ্টখিনি তেওঁলোকৰ ধন ব্যয় কৰিছে যদিও আজিলৈকে উন্নত চিকিৎসা পোৱা নাই। আৰু এই মুহূৰ্তত মই পোনে পোনে ৱাছিমৰ কাষলৈ যাব বিচাৰিছোঁ। নমস্কাৰ, মই ৱাছিম আলী। মই যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ ইঞ্জিনিয়াৰিঙৰ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ডিপাৰ্টমেণ্টৰ 8th semester ছাত্ৰ। মই আপোনাৰ 2017 চনৰ অক্টোবৰ মাহৰ পৰাই এটা ৰেয়াৰ লিভাৰ ডিজিজত আক্ৰান্ত হৈ আছোঁ। মই এতিয়ালৈকে মোৰ চিকিৎসাৰ কাৰণে চেন্নাইৰ এপ'ল' হস্পিটেললৈ 3 বাৰ আৰু হায়দৰাবাদৰ AIG হস্পিটেললৈ 1 বাৰ গৈছোঁ। আৰু তেওঁলোকে মোৰ যিটো বেমাৰ ধৰা পেলাইছে সেইটো আপোনাৰ বহুত ৰেয়াৰ ডিজিজ এটা হয় আৰু লাখত এজনৰ হয় সেই বেমাৰটো। আৰু বেমাৰটোৰ নাম প্ৰাইমেৰী স্কেলৰাইজিং কলেনজাইটিছ। সেই বেমাৰটো আপোনাৰ মোক বহুত অসুবিধা কৰিছে। মোৰ আপোনাৰ 3rd semester, মই কলেজতো 3rd semester মোক গোটেইটো বেক হৈ গৈছিলে। চিকিৎসাৰ বাবে মই বাহিৰত থাকিব লগা হৈছিল। তাৰপাছত মই এতিয়া বৰ্তমান সেইবোৰ পাৰ কৰিও এতিয়া মই HM পালোহি। মোক এই বেমাৰটোৰ কাৰণে মোৰ আপোনাৰ ৰাতি অত্যন্ত বেছি খজুৱতি হয় আৰু গোটেই ৰাতিটো মই শুব নোৱাৰোঁ। মই শুব নোৱাৰোঁ হয় কিন্তু ঘৰত থাকিলে মোৰ লগত মোৰ মাও গোটেই ৰাতিটো সাৰ পাই থাকে, মোৰ লগতে সাৰ পাই থাকে। আৰু খজুৱতিটো মই ৰাতিপুৱা হোৱাৰ লগে লগেহে খজুৱতি কমে আৰু তাৰপাছতহে মই ভালদৰে শুব পাৰোঁ। মই এতিয়ালৈকে মোৰ চিকিৎসাৰ বাবে অলৰেডি মই 10 লাখতকৈ বেছি টকা খৰচ কৰিছোঁ কিন্তু এতিয়াও একো ভাল সঁহাৰি পোৱা নাই। আৰু এতিয়া মই ৰিচেণ্টলি ডক্টৰক লগ কৰিছোঁ গুৱাহাটীত আৰু তেওঁলোকে কৈছে এই বেমাৰটোৰ এতিয়া একমাত্ৰ উপায় হ'ল লিভাৰ ট্ৰান্সপ্লাণ্টেশ্যন, যিটো মোৰ পৰিয়ালৰ কাৰণে বহুত ডাঙৰ কথা এটা। আৰু তেওঁলোকে কৈছে এই লিভাৰ ট্ৰান্সপ্লাণ্টৰ কাৰণে মুঠে কমে 30 লাখ টকাৰ দৰকাৰ হ'ব। আৰু গতিকে মই ৰাইজক অনুৰোধ জনাইছোঁ মোক যোনে যেনেকৈ পাৰে সহায় কৰে যেন। আৰু মই মোৰ মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ জনাওঁ যে তেওঁলোকো যাতে মোক তেওঁলোকৰ কৃপা দৃষ্টিৰে চায়। মোৰ হয় আচলতে দুখত ভাগি পৰিছে এই কিন্তু লগত মোৰ বৰ্তমান পিতৃ আছে, পিতৃ এজন শিক্ষক, মই পিতৃৰ পৰা জানিব বিচাৰিছোঁ। নমস্কাৰ, আপোনালোকলৈ ধন্যবাদ জনাইছোঁ। আপোনালোকে আহি মোৰ পদূলিত এইখিনি উৎসাহ বা পপুলাৰিটি কৰাৰ বাবে মই একচুৱেলি বৰ দুৰ্ভাগ্য। মোৰ ল'ৰা 3টা, ই ডাঙৰ ল'ৰা, ইয়াৰ ওপৰতে মোৰ বহুত আশা আছিল। ই BE কৰি আছিল জ্যেষ্ঠত যোৰহাটৰ। গতিকে 17 চনৰ পৰা মই ইয়াৰ লগত লাগি মই ভাগি পৰিছোঁ শাৰীৰিকভাৱে, আৰ্থিকভাৱে। মই 5 লাখ টকাৰ এটা লোন লৈছিলোঁ প্ৰথম 17 চনতে আৰু এতিয়া মই লোন পোৱাৰো খুব প্ৰভিজন নাই। আৰু মোৰ 2 নম্বৰ ল'ৰাটো এতিয়া ছায়েন্সৰ এই এক্সাম দি আছে, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট পৰীক্ষা চলিয়ে আছে। 3 নম্বৰ ল'ৰাটো ফাৰ্ষ্ট ইয়াৰত আছে। গতিকে মই ৰাইজক অনুৰোধ কৰিছোঁ, মাননীয় স্বাস্থ্যমন্ত্ৰী শৰ্মা ছাৰলৈও ৰিকুৱেষ্ট কৰিছোঁ, মুখ্যমন্ত্ৰীদেৱলৈ ৰিকুৱেষ্ট কৰিছোঁ, অনুৰোধ কৰিছোঁ, যোগেন মোহন ছাৰ আমাৰ স্থানীয় MLA, তেখেতো এই বিষয়ে কিছু জ্ঞাত। তেখেত আগতো মই জানি আহিছোঁ, ইয়ালৈ আহিছেও আমাৰ তেখেতৰ লগতে এখেতকো গাঁৱৰ ৰাইজে কিবা এটা সম্বৰ্ধনাও জনাইছিল। ই অত্যন্ত মেধা ল'ৰা, ই প্ৰাইমেৰী বিদ্যালয় মোৰ বিদ্যালয়তে পঢ়িছিল, এই বিদ্যালয়তে চৰকাৰী বৃত্তিও পাইছিল, তাৰপাছত ই নবোদয়ত পঢ়িছিল।
নবোদয়ত ক্লাছ টেনত ই টপাৰ হৈছিল আৰু দশম যিটো হায়াৰ ছেকেণ্ডেৰী ফাইনেলত তেওঁ 85.2 মাৰ্কেৰে কৃতিত্ব অৰ্জন কৰিছিল। গতিকে আপোনালোকক আকৌ পুনৰ মই ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে অকণমান সহায় চকুৰে চাই মোৰ ল'ৰাটিক উদ্ধাৰ কৰে যেন, কাৰণ বহুত টকা, ইমান টকা মই শিক্ষক কৰোঁ হয় কিন্তু ইমান টকা মোৰ কেতিয়াও সম্ভৱ নহয়। আমিতো আৰু কিবা এটা যিখিনি পাইছোঁ সেইখিনি মোৰ পোহপাল ল'ৰা ছোৱালী দিওঁতে গৈছে, আৰু মোৰ ডায়েবেটিছ ৰোগী এজন, মই ডায়েবেটিছ ৰোগী। নমস্কাৰ, মইনো আৰু কি ক'ম, ই মোৰ ডাঙৰ ল'ৰা, ইয়াৰ ওপৰত আমাৰ বহুতো আশা আছিল, সপোন আছিল, কিন্তু ইয়াৰ যেনেকৈ খজুৱতি হয় ৰাতি, ইয়াৰ লগত ময়ো শুব নোৱাৰোঁ, ই মোৰ অসুবিধা হ'ব বুলি হোষ্টেললৈ গুচি যায়, তাৰপাছত এতিয়া আমি এয়াকে কৈছোঁ স্বাস্থ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক কিভাবে সহায় কৰে এয়াকে, আৰু MLA ছাৰকো কওঁ আমাক যাতে সহায় কৰে যেন, আমি আৰু কিনো কৰিম, আৰু একো উপায় নাই আমাৰ, ইয়াকে কওঁ আৰু। হয়, আচলতে মেধাৱী ছাত্ৰজনৰ আচলতে পৰিয়ালটো আচলতে পিতৃ মাতৃ দুখত ভাগি পৰিছে, আচলতে যথেষ্টখিনি ধন ব্যয় কৰিছে যদিও আজিলৈকে ৱাছিম যি মেধাৱী ছাত্ৰ ৱাছিমৰ উন্নত চিকিৎসা হোৱা নাই। ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈও আচলতে পিতৃ মাতৃ অনুৰোধ কৰিছে যাতে উন্নত চিকিৎসা প্ৰদান কৰে। এইখিনিতে মেধাৱী ছাত্ৰ ৱাছিমৰ স্থানীয় আচলতে বহু তেওঁ শুভাকাংক্ষী আহিছে। আমি এই বিষয়ত এখেতলোকে জানো যে বহুত টকা ব্যয় কৰিছে এতিয়ালৈকে, কিন্তু তেখেতৰ কোনো এই ভাল হোৱা এতিয়ালৈকে আমি পৰিলক্ষিত দেখা নাই। গতিকে তেখেতক সকলোৱে যিমান পাৰে সাহায্যটো আগবঢ়াবলৈ আমি সকলোকে আহ্বান জনাইছোঁ, আৰু আমাৰ স্থানীয় বিধায়ক যোগেন মোহন ছাৰকো আমি এই ল'ৰা মেধাৱী ছাত্ৰজন যেনেকৈ ভাল কৰে আৰু আমাৰ যিখিনি মানে ব্যক্তিগত তেখেতলোকৰ টকা পইচাখিনি শেষ হোৱাৰ পাছত তেখেতলোকে যদি সহযোগ আগবঢ়ায় আমি তেখেতলোকলৈ আমি কামনা কৰিছোঁ আৰু আগবঢ়োৱাটো আমি বাঞ্ছনীয় বুলি ভাবিছোঁ। নমস্কাৰ, মই এই গাঁৱৰে বাসিন্দা, তাৰমানে আমাৰ হেৰি আমাতকৈ বহুত বয়সত সৰু, তাৰমানে তো আমি সৰুৰে পৰা ভালকৈ জানো ল'ৰাটো খুব মেধাৱী, তাৰপৰা গাঁওখনৰ বিষয়ে অলপ ভাল চৰ্চা কৰা বিধৰ ল'ৰা বুলি ক'ব পাৰি। তা আমি মানে খুব মৰ্মান্বিত, তাৰমানে সকলো অসমৰ ৰাইজক মানে আমি অনুৰোধ জনাওঁ যাতে অকণমান সহায়ৰ সুবিধা আগবঢ়াই চবেই তাৰে কামনা কৰিছোঁ। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু এতিয়া ৱাছিমক আচলতে আপোনালোকৰ সহায়ৰ প্ৰয়োজন, যদি পাৰে সহায় কৰক ৱাছিম আলীক।